দিনটোত মই কেইবাখনো মিটিং কৰিলোঁ। গোটেইকেইখন মিটিং আমি বেছিভাগ জনজাতীয় লোকৰ অঞ্চলতে কৰিলোঁ। আমাৰ বাক্ৰাপাৰাত কৰিলোঁ, ৰায়পাৰাত কৰিলোঁ, এতিয়া মই দিলিঙাত মিটিং কৰি দিয়াৰ পিছতো আৰু মোৰ দুখন মিটিং আছে। আমি ৰাইজৰ লগত আমি কথা পাতিছোঁ, ৰাইজৰ মনৰ বুজ লৈছোঁ আৰু যথেষ্ট ভাল, ৰাইজৰ মতামত যথেষ্ট ভাল। কাৰণ মোদী চৰকাৰ 10 বছৰ ৰাইজে চালে, গোটেই 10টা বছৰ মোদী ডাঙৰীয়াই গোটেই মিছা প্ৰতিশ্ৰুতি দি ৰাইজক মানে এটা বিপথে পৰিচালিত কৰি আছিলে। 15 লাখ টকা দিম বুলি কৈছিল, নিদিলে। বছৰত 2 কোটি চাকৰি দিম বুলি কৈছিল, নিদিলে। মূল্য বৃদ্ধি কমাই দিম বুলি কৈছিল, বস্তুৰ দাম কমাই দিম বুলি কৈছিল, ওলোটা বস্তুৰ দাম দিনক দিনে বাঢ়ি গ'ল। এতিয়া পেট্ৰল ডিজেলৰ দাম বাঢ়িল, জেগাই জেগাই মানে টোল গেট লগাই দিছে ৰাইজে, এতিয়া টোল গেটত পইচা ভৰি ভৰি মাধমাৰ হৈছে। সেইকাৰণে ৰাইজে বুজি পাইছে যে এইখন হৈছে ধনী চৰকাৰ, মোদী হৈছে ধনী চৰকাৰ আৰু মোদী হৈছে সাম্প্ৰদায়িক চৰকাৰ। মোদীয়ে মানুহক ভাগ ভাগ কৰে আৰু কংগ্ৰেছে মানুহৰ মাজত মিলা প্ৰীতি কৰে। হিন্দু মুছলমানৰ ৰাজনীতি মোদী কৰে, বিজেপি কৰে, কিন্তু কংগ্ৰেছে সদায় ধৰ্মনিৰপেক্ষ একতাৰ ৰাজনীতি কৰে। আৰু সৰ্বসাধাৰণ দুখীয়া ৰাইজৰ কংগ্ৰেছ চৰকাৰৰ দিনত বহুতবোৰ আঁচনি দিছিলে, এই আঁচনিবিলাক মোদী চৰকাৰ আহি কৰ্তন কৰি দিছে। আৰু সেইকাৰণে পুনৰ ৰাইজে সিদ্ধান্ত লৈছে যে এইবাৰ ৰাইজে কংগ্ৰেছৰ প্ৰাৰ্থীক ভোট দিব। আৰু যিহেতু মীৰা বৰঠাকুৰ গুৱাহাটী লোকসভাত কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী, তেওঁ ঐক্য মঞ্চৰো প্ৰাৰ্থী, CPI CPM আম আদমি পাৰ্টি ৰাইজৰ দল জাতীয় পৰিষদ ঐক্য মঞ্চ হৈ মীৰা বৰঠাকুৰক দিয়া হৈছে। তেওঁ এজন ষ্ট্ৰং কেণ্ডিডেট আৰু তেওঁ গাঁৱে ভূঁৱে ৰাইজৰ মাজত সোমাই গৈছে আৰু তেওঁক ৰাইজে ভোট দিব এইটো সিদ্ধান্ত হৈছে। সেইকাৰণে BJP চৰকাৰৰ যিমানে কৌশল নকৰক কিয়, কিন্তু এইটো নিশ্চিত যে গুৱাহাটী ছিটটো আমি কংগ্ৰেছ দলে বিপুল ভোটত আমি জয়যুক্ত হ'ম। আমি আমাৰ ৰিজাল্ট আমি নকওঁ, বেছিকৈ অতিৰঞ্জিত নকওঁ। আমাৰ এইবাৰ নিৰ্বাচনটো আণ্ডাৰ কাৰেণ্ট আছে, কাৰণ BJP যে ভয় খুৱাইছে, শপত খুৱাইছে, কথাবিলাক ৰাইজে মানে গম পাইছে যে আমি যদি অপেনলি কৈ ফুৰোঁ আমাক দিগদাৰ দিব BJP, সেইকাৰণে আমাৰ আণ্ডাৰ কাৰেণ্ট আছে। সেইকাৰণে আমি এবাৰ আগৰ তুলনাত আমি বহুত কেইখন আসন পাম। সেইকাৰণে এইটো নিশ্চিত যে এবাৰ কংগ্ৰেছ দলৰ ঐক্য মঞ্চৰ বিৰোধী আমাৰ ঐক্য মঞ্চ এবাৰ সমগ্ৰ ভাৰতবৰ্ষতে আমি সফল হ'ম, লগতে অসমতো আমি বহুত কেইটা ছিট আগৰ তুলনাত আমাৰ বহুত ছিট এবাৰ বাঢ়িব। জিন্দাবাদ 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 জিন্দাবাদ।